মানে এইকেইদিন মই ভিডিঅ' বনাব পৰা নাই, কিবা ব্যস্ততাৰ মাজত আছিলোঁ মই। মানে আজিয়ে পৰা আৰু ষ্টাৰ্ট হ'ব, আজিৰ পৰা ভিডিঅ'টো আপোনালোকে পাই যাব আৰু ডেইলি। কথা হ'ল মানে আমি আজি মানে মাইক কিনিব লাগে, মোৰ মাইক নাই না, এটা মাইক কিনি লৈ আহোঁ ব্লক ফেঞ্চিত ব্লক খালবাৰীত গৈছিলোঁ মাইক কিনি গ'লে, মানে মাইক নাই, এটা দোকানত মাইক আছে ব্লক চাই। আমি জালুকবাৰী পাই গ'লোঁ, চাওক গেছ আমি জালুকবাৰী পাই গ'লোঁ ফাইনেলি। নহ'লে এতিয়া ৰাস্তা পাৰ হওক চাওক গেছ ৰূপলা গৈছে যে পুলিচ মই ৰখাই দিব গাড়ীটো। ফাইনালি আমি মালিগাঁও ব্ৰিজ পাই গ'লোঁ, আগফালে গৈ আছে চাওক ব্ৰিজ, ব্ৰিজত গৈছোঁ আমি ফ্লাই বোলে তিনি গৈছে চাওক বছ। আহি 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 বৰষুণ আহি আছে এতিয়া, কি হ'ব আদাবাৰী ৰাস্তাত ইমান জাম হৈ থাকে না, ৰখি আছে ৰখিয়ে আছে চাওক ব্ৰিজ, আমি জাম ৰখি আছোঁ ৰখি আছোঁ, ইমান যাম হৈ আছে, যামেই যাম ৰখিয়ে আছোঁ চাউলৰ জোতা লাগিলে দোকান আছে চাওক, ধুনীয়া দোকান ধুনীয়া কাপোৰো পাই যাব ইয়াতে চাওক, চব আছে দুটাই দোকান চাব পাৰিছোঁ। এতিয়া অলপ দামটো কমিলে চাওক কিনি ল'লোঁ, কিনি লৈ কিনে এতিয়া আৰু মানে আমি ৰুমত যাব লগা হৈছে, শুনিবলৈ ভোক লাগছে, কিবা খাই লওঁ আমি হোটেলত যাই কিনে যাওঁ চাওক বহি আছোঁ, কিবা হ'ব গৈছে চাওক খাবলৈ যাওঁ এতিয়া, এই খাই লওঁ এতিয়া চাওক খাই লওঁ খাই কিনে আৰু তাৰপিছত ঘৰত যাওঁ আৰু চাওক খাই কিনে এতিয়া আৰু ৰুমত যাব লগা হৈছে, এতিয়া আৰু আমি ৰুমত যাম গাড়ীটো পেলাই এইখিনিৰ পৰা গাড়ী আজিলৈকে দিবি এইখিনি এবাৰ।